Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি যেহেতু জন্মাষ্টমী মোৰ পিনৰ পৰা আপোনালোক সকলোলৈকে জন্মাষ্টমী বহুত শুভেচ্ছা থাকিলে আৰু আজি যেহেতু জন্মাষ্টমীৰ কাৰণে ডিউটি নাই বন্ধ গতিকে ঘৰতে আছো আৰু আপোনালোকে দেখিছেনে মোৰ ডিঙিত এইবোৰ কি হৈছে মানে বহুত ডাঙৰকৈ ঘামচি ওলাই মানে ইমান গৰম পৰিছে যেহেতু বহুত ডাঙৰকৈ ঘামচি ওলাই গোটেই ডিঙিটো চাবৰ অৱস্থা নাইকিয়া হৈ গৈছে তো সেই কাৰণে ভাবিছো আজি যেহেতু টাইম পাইছো ঘৰতে আছো গতিকে এটা ফেস পেক লগাম মানে ফেসটো লগাব পাৰি ডিঙিটো লগাব পাৰিব বা হাততো লগাব পাৰিব সেই পেকটো লগোৱাৰ কাৰণে মই এইটো বাটিটো লৈছো তো বাটিটোত এয়া এইখিনি লৈছো বিলাহী তো বিলাহীটো এনেকৈ বীজ আৰু মাংসখিনি উলিয়াই লৈছো বিলাহী এনে ধৰণে হাতেদি উলিয়াই লৈছো মই খালি বাকলটো আছে এইটো বিলাহীখিনি উলিয়াই ললো এয়া আৰু এতিয়া বিলাহীৰ লগত দিম এল'ভেৰা এই এল'ভেৰা এপিচ তো এল'ভেৰাও মিক্স কৰিম এল'ভেৰা জেলখিনি উলিয়াই লওঁ এতিয়া এল'ভেৰা জেলখিনি উলিয়াই ললোঁ বিলাহীখিনি উলিয়াই ললোঁ আৰু এতিয়া দিম হালধি আপোনালোকে কেঁচা হালধিৰ ৰসটো দিব পাৰিব কেঁচা হালধিৰ ৰসটো দিলে ভাল আৰু মোৰ ওচৰত আছে বাৰু কেঁচা হালধি কিন্তু এতিয়া মোৰ পিচিবলৈ টাইম নাই সেইটো কাৰণে গুড়ি হালধিকে দি দিছোঁ হালধি দিছোঁ অলপমান তো হালধি দি দিলোঁ হালধি দিয়াৰ পিছত অলপমান আটা মিক্স কৰিম তো অলপমান আটা লৈ ললোঁ এয়া চাওক আটা লৈ ললোঁ তাৰ লগত মিক্স কৰিম এতিয়া নাৰিকলৰ তেল এই পেৰাচুট তেলটো দিছোঁ 1 চামুচ জোখৰ দিছোঁ আৰু এতিয়া তাৰ লগত মিক্স কৰিম নেমু ৰস মিক্স কৰিম এতিয়া গোটেইখিনি মোৰ লোৱা হৈ গ'ল এতিয়া ভালকৈ মিক্স কৰি লওঁ তো এতিয়া মোৰ মিক্স কৰা হৈ গ'ল ধুনীয়াকৈ এতিয়া বাছ ফেচত এপ্লাই কৰোঁ আৰু ডিঙিটো কৰিম যিহেতু মোৰ ডিঙিত ইমান ঘামচি ওলাইছে ঘামচি ওলাই দাগ হৈ গৈছে যেহেতু এইকেইদিন ইমান বেছি ৰ'দ দিছে আপোনালোকৰ যদি এনে ধৰণৰ প্ৰব্লেম হৈছে মানে কি ঘামচৰ প্ৰব্লেম বা স্কিনখন কলা পৰিছে ৰ'দত বা ঘামত বহুত বেছি খজুৱাই সকলোবোৰ সমস্যা দূৰ কৰিবলৈ এই পেকটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে এতিয়া মই চুলিখিনি ওপৰত বান্ধো আৰু মোৰ ফেচত আৰু ডিঙিত এপ্লাই কৰিম আৰু যদি আতে তেনেহ'লে হাততো এপ্লাই কৰিম সকলোতে এপ্লাই কৰিব পাৰে কোনো ধৰণৰ প্ৰব্লেম নাই এতিয়া মই ইয়াতে মিক্স কৰিলোঁ বিলাহী নেমু ৰস নাৰিকল তেল তাৰপিছত আটা আৰু এল'ভেৰা মিক্স কৰিলোঁ আৰু ইয়াৰ লগত যদি দৈ থাকে দৈ অকণমানো দি ল'ব আৰু বেছি ধুনীয়া হ'ব মোৰ ওচৰত বৰ্তমান দৈ নাই সেইকাৰণে দৈটো মই স্কিপ কৰি দিছোঁ তো এতিয়া এপ্লাই কৰোঁ ফেচত ফাৰ্ষ্ট মই লগাওঁতে এনেধৰণে মাছাজ কৰিছোঁ এনেধৰণে মই 5 মিনিট বা 7 মিনিট মাছাজ কৰিম আৰু মাছাজ কৰাৰ পিছত অলপ সময় এনেকৈ ৰাখি দিম 5 মিনিট বা 7 মিনিটৰ কাৰণে ৰাখি দিয়াৰ পিছত যেতিয়া অকণমান শুকোৱা যেন হ'ব তেতিয়া মই খালী পানীৰে ধুই দিম ডিঙিটো এপ্লাই কৰি লওঁ
মাসাজ কৰা হৈ গ'ল এতিয়া 5 মিনিটৰ পৰা 7 মিনিট মই এনে ধৰণে ৰখিম তো এখিনি 5 মিনিটৰ বেছি হৈ গ'ল এতিয়া ধুনীয়া শুকোৱা যেন হৈছে আৰু বঢ়িয়াকৈ মোহাৰি দিম মোহাৰি দি খালি পানীৰে ধুই আহিম মোৰ এতিয়া ধুই আহোঁ সকলোতে শুকাই যোৱাৰ পিছত আকৌ এবাৰ মাসাজ কৰি দিলোঁ এতিয়া ধুই আহোঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ তো এতিয়া ধুই কৰি ৰেডি হৈ আহিলোঁ এতিয়া আপোনালোকে কমেণ্ট কৰি জনাবচোন কিবা অকণমান হ'লেও চেঞ্জ দেখিছেনে ফেচটোত মই হ'লে নিজকে বগা বগা দেখিছোঁ অকণমান তো ময়ো বহুত বেছি টাইম নাপাওঁ কিন্তু যেতিয়া টাইম পাওঁ মই স্কিনৰ যতনো লওঁ আৰু চুলিৰ যতনো লওঁ আপোনালোকে মোৰ আগৰ ভিডিঅ'ত দেখিছে চাগে চুলিত মই যেতিয়া টাইম পাওঁ এল'ভেৰা নাৰিকল তেল জেতুকা ঔটেঙা বীজ এইবোৰ মিক্স কৰি লগাই থাকোঁ চুলিত আৰু স্কিনতো মই এনে ধৰণে ঘৰুৱা যোনবোৰ পেক হয় পেকবোৰ মই লগাই থাকোঁ যেতিয়া মই টাইম পাওঁ মই আপোনালোকক এইটো কোৱা নাই যে এদিন লগালে আপোনালোক ধুনীয়া হৈ যাব বা আপোনালোকৰ দাগবোৰ শেষ হৈ যাব বা কলা যোনবোৰ ৰ'দে পুৰা থাকে সেইবোৰ নাইকিয়া হৈ যাব সেইটো কথা কোৱা নাই এদিনতে যে ভাল হ'ব কোৱা নাই যেতিয়া টাইম পায় আপোনালোকে ঘৰুৱা পেকবোৰ মাজে মাজে এপ্লাই কৰিব স্কিনখনত কিবা হ'লেও অলপ ৰিজাল্ট পাবই আপোনালোকে সেইটো মই জানো কাৰণ মই ৰিজাল্ট পাওঁ সেইকাৰণেহে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ যিহেতু ময়ো পেকবোৰ ইউজ কৰোঁ সেই সদায় বাৰু আপোনালোকৰ সৈতে শ্বেয়াৰ কৰা নহয় কিন্তু যেতিয়া নতুন নতুন পেক মই ট্ৰাই কৰোঁ তেতিয়াহ'লে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ আজি মই এইটো পেক শ্বেয়াৰ কৰিলোঁ আকৌ যদি নেক্সট দিনাখন লগাওঁ সেই একেটা বস্তুকেতো শ্বেয়াৰ কৰিব মন নাযায় গতিকে একেটা বস্তুকে কৰা নহয় আকৌ যদি নতুন কেতিয়াবা কিবা এপ্লাই কৰোঁ তেতিয়াহ'লে শ্বেয়াৰ কৰোঁ সেইটো কথা তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যদি সেই ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ভিডিঅ'টো ফেচবুকত চাই আছে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'টো চাই যিহেতু যিসকল মোৰ ফ্ৰেণ্ড লিষ্টত আছে ভিডিঅ'টো লাইক কৰি দিবচোন তেতিয়াহ'লে মই অকণমান আগবাঢ়ি যোৱাত সহায় পাম গতিকে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম